এছ আই জুনমণি ৰাভাৰ মৃত্যু তদন্তৰ চূড়ান্ত প্ৰতিবেদন ইতিমধ্যে দেশৰ সৰ্বোচ্চ যি তদন্তকাৰী সংস্থা চি বি আই দাখিল কৰিলে আৰু সেই চূড়ান্ত প্ৰতিবেদন এটা কথা স্পষ্টকৈ উল্লেখ কৰিছে যে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ কাৰণ আছিল দুৰ্ঘটনা সেই দুৰ্ঘটনাটোৰ প্ৰাক মুহূৰ্তত বা এছ আই জুনমণি ৰাভাৰ দুৰ্ঘটনাত পতিত হোৱা পিছতে বিভিন্ন পক্ষৰ পৰা বিভিন্ন ধৰণৰ কথা উপস্থাপন হৈছিল আৰু তাতোতকৈ ডাঙৰ কথাটো কি যে দেশ যদিওবা দেশৰ একেবাৰে সৰ্বোচ্চ তদন্তকাৰী সংস্থা চি বি আই চূড়ান্ত প্ৰতিবেদনত উল্লেখ কৰিছে যে ইয়াত দুৰ্ঘটনাজনিত মৃত্যু বুলি এই কথাটো কিন্তু সহজভাৱে বা একেষাৰে কোনো এতিয়ালৈকে মানি ল'ব পৰা নাই সকলোৱে প্ৰায় সংখ্যক লোকে এই মুহূৰ্তত এটা কথাই ক'ব বিচাৰে যে এই মৃত্যু সাধাৰণ এটা দুৰ্ঘটনাত হোৱা মৃত্যু নহয় এই মৃত্যুৰ অন্তৰালত আছে যথেষ্টখিনি কাৰণ কাৰোবাৰ ষড়যন্ত্ৰ বা কাৰোবাৰ হয়তো তীব্ৰ মানসিক হেঁচা ইয়াত আছে সেইকাৰণে এছ আই জুনমণি ৰাভা এনেদৰে অকাল মৃত্যু খাবলৈ ল'ব লগা হ'ল আৰু তাতোতকৈ ডাঙৰ কথা এটাই যে এছ আই জুনমণি ৰাভা 15 মে'ত যেতিয়া দুৰ্ঘটনাত পতিত হৈছিলে তাৰ প্ৰাক মুহূৰ্তত 12 মে'ত এছ আই জুনমণি ৰাভাৰ বিৰুদ্ধে লখিমপুৰ সদৰ থানাত এটা গোচৰ ৰুজু হৈছিলে সেই গোচৰটো ৰুজু কৰিছিলে আমিনা খাতুন নামৰ এগৰাকী মহিলা আমিনা খাতুন হ'ল যে আজগৰ আলী নামৰ যিজন নকল সোণৰ ব্যৱসায়ী বুলি অভিযুক্ত তেওঁ অভিযুক্ত সেই অভিযুক্তজনৰ মাতৃ আৰু সেই এজাহাৰখনত স্পষ্টভাৱে উল্লেখ আছিলে যে 12 তাৰিখে যিখন এজাহাৰ দাখিল কৰিছিলে আমিনা খাতুনে সেই আমিনা খাতুনে এজাহাৰখনত স্পষ্টকৈ উল্লেখ কৰিছিলে যে ঘৰলৈ আহি আমিনা খাতুনৰ ঘৰলৈ আহি অৰ্থাৎ আজগৰ আলী ঘৰলৈ আহি জুনমণি ৰাভাৰ লগতে এটা আৰক্ষী দল আৰু আৰক্ষী দলটোৰ লগত সহযোগ কৰিছিলে বহুকেইজনে আহি আজগৰ উঠাই লৈ গৈছিলে আৰু আজগৰ উঠাই নিয়াৰ পিছত গহপুৰত 6 লাখ টকাৰ বিনিময়ত আজগৰক পুনৰ এৰি দিছিলে আৰু অতি ডাঙৰ ভয়ংকৰ এটা অভিযোগ উপস্থাপন হৈ আছিলে বা অভিযোগ এটা আছিলে জুনমণি ৰাভাৰ বিৰুদ্ধে আৰু 12 তাৰিখে সেই এজাহাৰখন দাখিল কৰাৰ পিছ মুহূৰ্ততে তাৎপৰ্যপূৰ্ণভাৱে 15 তাৰিখে জুনমণি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হৈছিল স্বাভাৱিকতে এই কথাখিনিয়ে এই জুনমণি ৰাভাৰ মৃত্যুৰ পিছত এই সমগ্ৰ কথাখিনি প্ৰাসংগিক হৈ পৰিছিলে আৰু এটা সাধাৰণ কথা বুলি ক'ব লাগিব যিহেতু খুব সাধাৰণভাৱে গ্ৰহণ কৰিব পৰা মৃত্যু জুনমণি ৰাভাৰ যে নহয় সেইটো এক প্ৰকাৰ নিশ্চিত আমি দৰ্শকসকলক পুনৰ সোঁৱৰাই দিব বিচাৰিছোঁ যে জুনমণি ৰাভাৰ বিৰুদ্ধে যিখন এজাহাৰ দাখিল কৰিছিলে আমিনা খাতুনে তাত জুনমণি ৰাভাৰ লগতে তাত নাম আছিল নূৰ মহম্মদ ওৰফে কালিয়া আজিমুদ্দিন মুস্তাক আহমেদ মুক্তাৰ হুছেইন আতাবুৰ ৰহমান নজৰুল ইছলাম খলিলুৰ ৰহমান মজিবুৰ ৰহমান আৰু ৰিয়াজুল ইছলাম ইয়াৰে ভিতৰত কিন্তু ক'ব লাগিব যে 5জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি চাৰ্জশ্বীট হৈছে তেওঁলোকৰ বিৰুদ্ধে বাকী কেইজনক কিন্তু গ্ৰেপ্তাৰ নকৰিলে বা শেহতীয়াকৈ লখিমপুৰত জুনমণি ৰাভাৰ বিৰুদ্ধে লগতে জুনমণি ৰাভাৰ লগত অহা সেই কেইজনৰ বিৰুদ্ধে যিটো গোচৰটো কি পৰ্যায়ত আছে বা এই গোচৰটোৰ লগত জুনমণি ৰাভাৰ যি মৃত্যু তাৰ সম্পৰ্ক ঠিক কেনেকুৱা গোটেই কথাখিনি পাতিবলৈ মোৰ লগত এগৰাকী এডভোকেট উপস্থিত আছে লয়াৰ উপস্থিত আছে তেখেতৰ লগত মই কথা পাতিবলৈ যত্ন কৰিম মেহদী আলম তেখেতৰ পৰা মই সমস্ত কথাখিনি জানিবলৈ যত্ন কৰিম যিহেতু এই যিটো গোচৰ আমিনা খাতুনৰ যিটো গোচৰ আপুনি এই গোচৰটো কোৰ্টত ইতিমধ্যে গোচৰীয়া পক্ষ হিচাপে আপুনি ওকালতি কৰি আছে আৰু গোচৰটো ইতিমধ্যে আমি জনা মতে IPC 120B 342 388 395 IPC ইতিমধ্যে লাগিছে আৰু এই গোচৰটো বৰ্তমান কি পৰ্যায়ত আছে হয় আপুনি ঠিকেই কৈছে কিন্তু এই গোচৰটো আমাৰ যোৱা 5/2/2024 আমাৰ চি বি আইয়ে চাৰ্জশ্বীট দাখিল কৰিছে আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ হেৰি আসামীক যিকেইজন অভিযুক্ত আছে তেওঁলোকক মাননীয় আদালতে কপি দিয়াৰ দিনাখন আপোনাৰ এইটো কমিট কৰিব যিহেতু ইয়াত 395 আছে ছেশ্যন ট্ৰাইবুল গতিকে এইটো চি জি এমে চলাব নোৱাৰে গতিকে এইটো ছেশ্যন কোৰ্টলৈ কমিট কৰা হ'ব আৰু তেতিয়াহে আমাক কপি দিয়াৰ পিছত আমি ইয়াৰ ডিটেইলছ চাৰ্জশ্বীটত কি আছে কি নাই আমি তেতিয়াহে অৱগত হ'ম এতিয়ালৈকে আমি 5 তাৰিখে চি বি আইয়ে চাৰ্জশ্বীট দিছে গতিকে ইমানতে আমি আছোঁ জানো গম পাওঁ বাকী পৰৱৰ্তী পৰ্যায়তহে বাকী ডিটেইলছ গম পোৱা যাব মানে গোচৰটোত যিসকল অভিযুক্তৰ নাম উল্লেখ আছে জুনমণি ৰাভা ওৰফে জুনমণি ৰাভাৰ উপৰিও নূৰ মহম্মদ ওৰফে কালিয়া আজিমুদ্দিন মুস্তাক আহমেদ এইসকলৰ বিৰুদ্ধে আপোনালোকে কিমানখিনি তথ্য প্ৰমাণ আপোনালোকৰ হাতত বৰ্তমান আছে বা এওঁলোকক এখেতসকল আদালতত দোষী সাব্যস্ত যে হ'ব সেইটো নিশ্চিত নে আপোনাৰ ভাষাৰে কি ক'ব এজন এডভোকেট হিচাপে আপোনাৰ প্ৰশ্ন ঠিকেই আছে বাৰু কিন্তু আমি হ'লোঁ ডিফেন্সৰ আমি যিকেইজন অভিযুক্ত আছে ধৰক মোক যিকেইজনে নিয়োজিত কৰিছে অধিবক্তা হিচাপে মই ডিফেন্স কাউন্সিলহে গতিকে মোৰ হাতত এতিয়ালৈকে ধৰক চাৰ্জশ্বীট যেতিয়া কপি আহিব
কোন কোন সাক্ষী আছে কি কথা, সেইখিনিত আমি এইটোহে বিচাৰিম যে আমাৰ আসামী যিকেইজন আসামী বুলি আসামী মানে আমাৰ অভিযুক্ত যিকেইজন তেওঁলোকৰ বিৰুদ্ধে কিমানখিনি মানে যিখিনি অভিযোগ দিছে চি বি আই সেইখিনি কিমান প্ৰতিষ্ঠিত হৈছে সেইটোহে আমি চাম, সেই বিষয়লৈহে আমি ডিফেন্সত যাম। গতিকে অভিযোগ কি আছে এতিয়া আমি প্ৰাৰম্ভিক পৰ্যায়ত এজাহাৰখনত যি আছে সেইখিনিহে আমি জানো, তাৰ বিৰুদ্ধে সেইকেইজনৰ অভিযুক্তকেইজনৰ বিৰুদ্ধে কোনে কোনে সাক্ষী দিছে। ন যিহেতু এই গোচৰটো লখিমপুৰ সদৰ থানাত পঞ্জীয়নভুক্ত হৈছিলে, আৰক্ষীয়ে এফ আই আৰ যেতিয়া প্ৰস্তুত কৰিছিলে এফ আই আৰত অভিযুক্তৰ বিৰুদ্ধে কেনেকুৱা ধৰণৰ তথ্য প্ৰমাণ দাখিল কৰিছে বুলি গম পায়? মই চি বি আই কথাটোলৈ যোৱা নাই, আৰক্ষীয়ে লখিমপুৰ আৰক্ষীয়ে যিহেতু জুনমণি ৰাভাৰ বিৰুদ্ধে লখিমপুৰ আৰক্ষীয়ে এটা গোচৰ পঞ্জীয়ন কৰিছিলে জুনমণি ৰাভাৰ লগতে এইসকলৰ বিৰুদ্ধে, পুলিচে যিহেতু এফ আই আৰখন যেতিয়া প্ৰস্তুত কৰিব তাত যথেষ্টখিনি প্ৰাথমিক পৰ্যায়ৰ তদন্তৰ কৰি কিছুমান তথ্য প্ৰমাণ তেওঁলোকে দিব লাগে, তেনেকুৱা ধৰণৰ কি আছে আৰক্ষীয়ে কি দিব পাৰিলে? আচলতে কি হ'ল, যেতিয়া প্ৰথম যেতিয়া কেছটো আপোনাৰ গোচৰটো ৰুজু হ'ল য'ত আপোনাৰ এন এল পি এছ 183/23 গোচৰ হোৱাৰ পিছত কিন্তু পুলিচে তদন্ত কৰিবলৈ সময় নাপালে, সেই সময়তে লগে লগে আমাৰ ৰাজ্যৰ সৰ্বোচ্চ তদন্তকাৰী সন্থা আপোনাৰ চি আই ডিক অৰ্পণ কৰা ইয়েছ, তেতিয়া পুলিচৰ হাতৰ পৰা অলৰেডি চি আই ডিলৈ গুচি গ'ল কেছটো, তাৰ পৰৱৰ্তী পৰ্যায়ত আপোনাৰ চি বি আইলৈ ট্ৰেঞ্চফাৰ হ'ল কেছ। তাতোতকৈ এটা ডাঙৰ কথা আপোনাক মই মনত পেলাই দিব বিচাৰিছোঁ, যেতিয়া নেকি লখিমপুৰত সদৰ থানাত আমিনা খাতুনে গোচৰটো দিলে, লখিমপুৰ আৰক্ষীত সেই সময়ৰ আৰু এডিশ্যনেল এছ পি ৰুণা নেওক বা নাওবচীয়া যি আই চি আছিলে সঞ্জীৱ বৰা, তেওঁলোকে গোচৰটো তাৎক্ষণিকভাৱে পঞ্জীয়ন কৰিছিলে, আৰু যিগৰাকী জুনমণি ৰাভাৰ বিৰুদ্ধে যে এনেকুৱা এটা গোচৰ পঞ্জীয়ন হৈছে, তেখেতক হয়তো গ্ৰেপ্তাৰ কৰিবলগীয়া হ'ব পাৰে, তেনেকুৱা এটা বাৰ্তা দি কিন্তু নগাঁও আৰক্ষীক অৱগত কৰিছিলে, তেওঁলোকে এফ আই আৰ প্ৰস্তুত নকৰাকৈ এইখিনি কেনেকৈ কৰিব পাৰিলে? নহয়, এফ আই আৰ হোৱাৰ পিছতহে পুলিচে আপোনাৰ তদন্তত নামিব, উইডাউট এফ আই আৰ তদন্তত তেনেকৈ যাব নোৱাৰে যিকোনো এজন অফিচাৰ হয় পুলিচৰ। গতিকে সেই যেতিয়া আপোনাৰ সেই পুলিচৰ ইয়াত আমাৰ লখিমপুৰ থানাত যেতিয়া এজাহাৰটো পঞ্জীয়ন হ'ল, তাৰপিছত পুলিচৰ যি তদন্তৰ বিষয়লৈ যেনেকৈ গোটেই অসমে গম পালে, আপোনালোকৰ নিউজ মিডিয়াই গোটেই অসমে গম পোৱাৰ পিছত ৰাইজৰ প্ৰতিক্ৰিয়া বৃহৎ আকাৰৰ প্ৰতিক্ৰিয়া হ'ল, হোৱাৰ পিছত বাধ্য হৈ চৰকাৰে চি আই ডিক তদন্ত অৰ্পণ কৰিলে। গতিকে মোৰ যিখিনি ইনফৰ্মেশ্যন আছে, মই ভাবোঁ পুলিচে প্ৰাথমিক পৰ্যায়ত জাষ্ট আপোনাৰ এজাহাৰখন ৰেজিষ্টাৰহে কৰিছে, তদন্তলৈ তেনেকৈ বিশেষ আগবাঢ়িব পৰা নাই। তাৰপিছত ৰাইজৰ প্ৰতিবাদত আমাৰ চৰকাৰ বাধ্য হ'ল চি আই ডিক দিবলৈ। আক্ৰোশমূলক মনোভাৱ আছিলে নেকি নগাঁও আৰক্ষী যিহেতু সেই সময়ত আছিলে জুনমণি ৰাভা, লখিমপুৰত আছিলে বেদান্ত মাধৱ ৰাজখোৱা ওৰফে ৰুণা আৰু লগতে এডিশ্যনেল এছ পি চাৰ ৰুণা নেওক লগতে সঞ্জীৱ বৰা, তেওঁলোক আক্ৰোশমূলক আছিলে নেকি যে ইজনে সিজনে আৰক্ষী পক্ষৰ বিৰুদ্ধে মানে তেওঁলোকৰ যেন সামঞ্জস্য নাই ইখন জিলাৰ লগত ইখন জিলা, যিহেতু ততাতৈয়াকৈ কেছটো ৰেজিষ্টাৰ কৰা হ'ল আৰু তাৎক্ষণিক যেতিয়া নেকি 600,000 টকা যিটো আমিনা খাতুনে দাবী কৰিছে যে 600,000 টকা লোৱাৰ পিছত আজগৰ আলিক এৰি দিছে, সেই 600,000 টকাটো যেতিয়া ঘূৰাই দিবলৈ জুনমণি ৰাভাক হেঁচা প্ৰয়োগ কৰা হ'ল, গতিকে তীব্ৰ মানসিক হেঁচা জুনমণি ৰাভাৰ দুৰ্ঘটনা তাৰ মাজতে আৰু 600,000 টকা লোৱা গোটেই কথাখিনি কি সূচায়, আপুনি এজন এডভোকেট হিচাপে কেনেদৰে বিশ্লেষণ কৰিব? এতিয়া আচল কথা হ'ল কি, পুলিচৰ ভিতৰত আপোনাৰ নগাঁও পুলিচ বা আমাৰ লখিমপুৰ পুলিচ কিবা ভিতৰত আছে কি নাই আমি তেনেকৈ এজ এ সাধাৰণ জনতা হিচাপে আমি তেনেকৈ নাচাওঁ, পুলিচ বুলি ক'লে অসমৰ পুলিচ বুলিয়ে আমি ভাবোঁ, আৰু সেইটো পুলিচৰ আভ্যন্তৰীণ বিষয়। এতিয়া কিন্তু যিটো আপোনাৰ তদন্ত প্ৰক্ৰিয়া বা কেছ এজন পুলিচৰ এগেইনষ্টত এজন পুলিচে কেছ লোৱা, এইবিলাকত গোটেই মই ভাবোঁ আমাৰ ইয়াৰ নহয় গোটেই অসমবাসী ৰাইজৰে সন্দেহ উপজিছিলে সেই সময়ত, আৰু সন্দেহ কৰাৰ কাৰণো আছে বহুত, কাৰণ ইয়াত কিছুমান পৰ্যায়ত আপোনাৰ কিছুমান মানে সোণ বেপাৰী যিবিলাক সন্দেহ কৰা হয় একচুৱেলি, কিছুমান নগাঁৱত থাকি কাম কৰে, কিছুমান লখিমপুৰত থাকি কাম কৰে, এতিয়া পুলিচ কিছু ইয়াত আমাৰ পুলিচো জড়িত আছে, যদি শুনিবলৈ বেয়া লগা হ'লেও সঁচা কথা, আমাৰ পুলিচো জড়িত আছে। গতিকে কিছুমান এটা পাৰ্টি আছে, ধৰক আমি ইয়াৰ স্থানীয় হিচাপে যিখিনি গম পাওঁ, এটা পাৰ্টি আছে ধৰক নগাঁৱত থাকি কাম কৰে পুলিচৰ লগত মিলি, এটা পাৰ্টি আছে আমাৰ লখিমপুৰত, তে সেইটো মই ভাবোঁ এইটো আচলতে সোণ বেপাৰী তথাকথিত তেনেকৈ কৈছোঁ, কাৰণ মই ইয়েছ নকল সোণ বেপাৰী, তেওঁলোকৰ মাজৰ গৃহকণ্ডলৰ পৰিণামতহে জুনমণি ৰাভাৰ মৃত্যু হ'ল,
আমি তেনে কবলৈ তাৰমানে সন্দেহ কৰিব পাৰি আৰু সেইটোৱে একেবাৰে সঁচা বুলি ভাবিব পাৰি সঁচা বুলি ভাবিব পাৰি হয় মই পুনৰ কৈছোঁ যে আমাৰ দৰ্শকসকলক চাওক যে তথ্য প্ৰমাণ হয় তথ্য প্ৰমাণৰ অভাৱ তথাপিতো কিন্তু এটা কথা নিশ্চিত একেবাৰে অপেন চিক্ৰেট বুলি ক'লেও ভয় একবাৰ নহ'ব গেম ৱাৰ এটা এখন ডাঙৰ গেম ৱাৰ বলি হ'ল জোনমণি ৰাভাৰ দৰে এছ আই তথা আৰক্ষী বিষয়াগৰাকী যিহেতু মই পুনৰ সোঁৱৰাই দিব বিচাৰিছোঁ 21 তাৰিখে 12 মে'ত লখিমপুৰ সদৰ থানাত এটা গোচৰ পঞ্জীয়ন হৈছিল গোচৰটোত স্পষ্টভাৱে উল্লেখ আছিল যে জোনমণি ৰাভাই আজগৰ আলী নামৰ নকল সোণ ব্যৱসায়ীৰ লগত জড়িত বুলি অভিযুক্ত আজগৰ আলীক উঠাই লৈ গৈছিল ঘৰৰ পৰা বৰচলাৰ ঘৰৰ পৰা তাৰপিছত 6 লাখ টকাৰ বিনিময়ত ৰাস্তাতে এৰি দিছিল গহপুৰৰ পৰা এৰি দিছিল তাৰপিছত গাড়ীখনো ঘূৰাই দি পঠিয়াইছিল এখন বিজা গাড়ী আছিলে তাৰপিছতে ৰহস্যজনকভাৱে সেই বিষয়টো লখিমপুৰ আৰক্ষীয়ে গোচৰ লৈ সেই গোচৰটো পঞ্জীয়ন কৰিছিল গোচৰ পঞ্জীয়ন কৰাৰ পিছতে 2-3 দিনৰ পিছত 15 মে'ত অৰ্থাৎ জোনমণি ৰাভাৰ সেই ৰহস্যজনক দুৰ্ঘটনাটো সংঘটিত হৈছিল আৰু মৃত্যু হৈছিল আৰক্ষীয়ে এইখনলৈকে ঠিকেই বা CBI এইখনলৈকে ঠিকেই সম্পূৰ্ণ ঘটনাটো ৰচনা কৰিছে বুলি ক'ব লাগিব নাটকখনৰ স্ক্ৰিপ্টত কোনো ভুল নাই যিহেতু এটা দুৰ্ঘটনা কিন্তু তাৰ অন্তৰত যে একেবাৰে সঁচা কথা কিছুমান থাকি গ'ল তথ্য প্ৰমাণসহ সেইখিনি কোনেও এতিয়া কোৰ্টত এটা প্ৰতিষ্ঠা কৰিব নোৱাৰে কোৰ্টত প্ৰমাণ কৰিব নোৱাৰে যে জোনমণি ৰাভা সঁচাকৈয়ে নিৰ্দোষী আছিল নে দোষী আছিল এয়া আত্মহত্যা আছিল নে এয়া প্ৰকৃততে দুৰ্ঘটনাত মৃত্যু হৈছিল এই কথাটো অনিশ্চয়তাৰ গৰ্ভত এতিয়াও আছে কিন্তু যেতিয়া নেকি লখিমপুৰৰ এই গোচৰটোৰ চাৰ্জশ্বীট খুলিব চাৰ্জশ্বীট লখিমপুৰৰ সেই আমিনা খাতুনে দিয়া গোচৰটোৰ চাৰ্জশ্বীটত কি উল্লেখ আছে বা CBIয়ে সেই গোচৰকেইটাৰ বিৰুদ্ধে কেনেকুৱা ধৰণৰ চাৰ্জশ্বীট দাখিল কৰি থৈ গ'ল সেইখিনি যেতিয়া স্পষ্ট হ'ব তেতিয়া কিন্তু আৰু নতুন ঘটনা উন্মোচন হোৱাৰ সম্ভাৱনা আছে।